আৰু হাতী চাপ ৰাইজ হাতী বৰবাং জানপাৰত আছো। আৰু গৰখীয়া গোসাঁই থান বৰবাং জানপাৰত আহিছোঁ আৰু ইয়াত আজি বহুত ৰাইজৰ সমাগম হৈছে আৰু প্ৰতি বছৰে আহোঁ আৰু এইবাৰো আহিছোঁ, ভাল লাগিছে আৰু বহুত মানুহৰ সমাগম দেখিছোঁ, ভাল লাগিছে। দেখাই আছোঁ, আপোনালোকে চাই থাকিব। আৰু ইপিনে পাঠক চোৱা মানুহৰ ভিৰ আৰু ৰাইজ চাওক, নাগাৰানাম চোৱা মানুহৰ ভিৰ হৈছে ইয়াত পুৰা একদম। আৰু আমি দেখা পাইছোঁ নাগাৰানামৰ বিশিষ্ট শিল্পী সুভাষ নাথ, এয়া সুভাষ নাথ। আৰু তাতে ভোগ দি আছে ৰাইজ, চাওক ভোগ। জানপাৰত আছোঁ, বৰবাং জানপাৰৰ গৰখীয়া গোসাঁই থানত আছোঁ আৰু আজি চাওক ৰাইজ বহুত ৰাইজৰ সমাগম হৈছে ইয়াত। আৰু দলংখনৰ অৱস্থা খুবেই কাহিল, চাওক আপোনালোকে, খুবেই বেয়া অৱস্থা দলংখনৰ অৱস্থাটো। আৰু ইয়াত প্ৰসাদ দি আছে, প্ৰসাদ চাওক, যিখন দলঙেৰে মানুহবোৰ অহা যোৱা কৰিছে সেই দলংখনৰ অৱস্থা চাওক, একেবাৰে জৰাজীৰ্ণ দলঙৰ অৱস্থা, সঁচাকৈ দুখ লগা অৱস্থা। আৰু আমি আশা কৰোঁ এই দলংখন ৰাইজ হওক চৰকাৰে হওক অতি সোনকালে বনাব। আৰু চাওক ৰাইজ ইমান অপেনকে একে লাইন থাকিব নালাগে এটাই বস্তু, কাৰণ মানুহ শ্বৰ্ট খোৱা এটা ভয় আছে চব। ভাই পিকেক লগ পালোঁ, আপোনালোকে কেনে খবৰ? কিজানি খালি নে নাই? ক'ত পালি? মিলনপুৰত পালি হয় নেকি? যাব লাগিব বাৰু, আমি যাওঁতে সোমাই যাম একপাক। তো মানুহৰ সমাগম হৈছে যথেষ্ট, টুকু আছে টুকু।
লাভ পালো কি খবর নমস্কার ভাল আজি আহিলো সুভাষদার নাম আমিও সামনে আরো আছে ভাল লাগিল লগ পাই দেখি মানে আৰু সুভাষদার নাম আমি চাম এটা দেখাই আছো আপোনালোক আৰু খিচাৰি খাই আছে ৰাইচ চাওক খিচাৰি দি আছে দীপে চব্জি দি আছে বৰ্তমান কেনে গৰিয়া না দে বহুত মানুহ হৈছে আজি দেবেনকাক লগ পালো আমাৰ গৰখীয়া গোসাঁইঠাৰ মেইন মানুহ দেবেনকা কেনে এই বঢ়িয়া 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 আমাৰ বঢ়িয়া মানুহ আমাৰ বহুত মানুহ মোটামুটি আমাৰ পঞ্চাছ চালি একন্ন চালি গেলে খেচাৰি একন্ন চালি খেচাৰি গেলে গেলে মোটামুটি আমাৰ বহুত বঢ়িয়া আৰু মই পাকঘৰৰ পৰিৱেশটো দেখাই দিছোঁ বৰবাং জানপাৰ গৰখীয়া গোসাঁই থানৰ যিটো অনুষ্ঠান আজি চলি আছে আৰু ইয়াত মানে কি খিচাৰি ৰান্ধিছিল আৰু আমাৰ মুখ্য ৰান্ধনি দাদা উপস্থিত আছে কি ক'ব এতিয়ালৈ কিমান মানে খিচাৰি ৰন্ধা গ'ল মানে কিমান থালিমান ডেৰশ থালি গ'ল হয় আৰু মানুহটো হৈ আছে বহুত মানুহ হৈ আছে হয় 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 কিমান থালিৰ একেলগে ৰান্ধি থকা গৈছে নহয় নহয় কিমানটা থালিৰ একেলগে ৰন্ধা গৈছে বাইছটা থালিত আৰু আপোনালোকে চাওক একেলগে বাইছটা থালিত এনেকৈ ৰান্ধি থকা গৈছে মই পাকঘৰৰ পৰিৱেশটো দেখাই দিছোঁ আপোনালোকক খিচাৰি ৰান্ধি আছে দাদাহঁতে আমাৰ পৰকমণি কুৰ্মাক লগ পালোঁ আপোনাক ইয়াতে দেখা পালোঁ একদম লাগি আছে মানে কেনেকুৱা ভক্তি কৰি চাম বুলি ভাবিছোঁ ভাল লাগিল বাৰু দেখা পাই এনেকৈ ভগৱানৰ কাৰণে লাগি থাকিব লাগে ভাল কথা লাগি থাকিব লাগে বঢ়িয়া আজিৰ খানাৰ দেউৰীসকল আমাৰ বিশেষ দেউৰীসকল আৰু যিসকলে আজি আমাক সহযোগ কৰিছে গোটেই অনুষ্ঠানটোত দেউৰীয়ানী পাৰ্টি মই দেখাই দিছোঁ বঢ়িয়া আৰু এয়া সুভাষ নাটৰ অনুষ্ঠান চলি আছে নিজৰ মানুহ কিন্তু ভালদৰে কাম কৰি দিছে আৰু শুনা মাই হ মই দুটা মাদলি দিছো এটা মাদলি তোমালোকে কলা ৰঙা বগা তিনি বৰণৰ সূতা মেৰুৱাই ৰজা ভীমখেনৰ গাৰুৰ ভিতৰত মনে মনে সোমাই আৰু আনটো মাদলি সৰু ৰাণীৰ চুলি মেৰুৱাই কিবা কৰি তাইৰ চাদৰৰ আচলত মনে মনে এতিয়া চাওক সেই বৈদ্যজনৰ কুপৰামৰ্শ শুনি ছয়ৰাণীয়ে নিজৰ স্বামীজনক কি অৱস্থা কৰি পেলালে গোটাৰু খুৱাই দি দিলা
নমস্কাৰ আমাৰ মাজত উপস্থিত আছে নাগাৰা নামৰ বিশিষ্ট শিল্পী সুভাষ নাথ দাদা কি দাদা কি ক'ব বৰবাং গোসাঁই ঘৰ আৰু জানপাৰৰ অনুষ্ঠান আজি উপস্থিত আছে কি ক'ব কি নমস্কাৰ সকলোকে ক্ষমা জনাইছোঁ নমস্কাৰ জনাইছোঁ আমি বৰবাং জানপাৰ গৰখীয়া থানত মই প্ৰায় একেৰাহে পাঁচ বছৰমান অনুষ্ঠান পৰিৱেশন কৰিলোঁ যোৱা বেলি কৰিব নহ'ল ক'ভিডৰ কাৰণে অনুষ্ঠানটো খুব চমুৱাই দিছে এই বছৰো কৰিলোঁ খুব ভাল লাগিছে যথেষ্ট সংখ্যক ৰাইজ আহিছে আৰু মানে সকলো আৰু আপোনালোকে গমেই পায় যে বজালিখনত যে কলাকৃষ্টিৰ প্ৰাণকেন্দ্ৰ আৰু নাগাৰা নামৰ অনুৰাগী যথেষ্ট সংখ্যক আছে ইয়াতে খুব ভাল লাগিছে আৰু অনুষ্ঠান পৰিৱেশন কৰি মানে বৰবাং জানপাৰত অনুষ্ঠান পৰিৱেশন কৰা অলপ মানে মজাটো সুকীয়া গতিকে আপোনাকো ধন্যবাদ জনাইছোঁ অলক আকাশ অলক আকাশৰ যিটো ইউটিউব চেনেল আছে আপোনালোকে ছাবস্ক্ৰাইব কৰিব পেজটো ফ'ল' কৰিব আৰু খুব ধুনীয়া ধুনীয়া কিছুমান মানে অনুষ্ঠান এওঁৰ জৰিয়তে সম্প্ৰচাৰ হৈ আছে আৰু ইয়াকে আগুৱাই যাওক তাকে আমি শুভেচ্ছা আৰু শুভকামনা জনাইছোঁ ধন্যবাদ দাদা আৰু এটা কথা সুধিম বৰ্তমান নাগাৰামৰ অলপ বিতৰ্কটো আছে কিছুমান মহিলা নাগাৰামৰ শিল্পী অলপমান বিতৰ্কৰ মাজলৈ আনিছে এই ক্ষেত্ৰত আপুনি কি ক'ব কিছুমানে মানে কি কৰে এই নাগাৰাটো কামুৰি দাঙে কিবা কিবি এনেকুৱা কিছুমান কিছুমান সৰু সৰু কিছুমান মানে ভুল কৰে সেইটো মানে কৰিব নালাগে কিন্তু এইটো হঠাৎ কৰা নহয় বস্তুটো অলপ আগতে আছিলে তাল নাগাৰাচনটো নতুন নহয় তাল নাগাৰাচনটো বহুত পুৰণা কিন্তু মানে মানে জোখতকৈ আৰু বেছি কৰি দিয়ে কিছুমানে মানে ধৰা হ'ল তাল চাৰি পাঁচযোৰমান আগৰ পাঠকবিলাকেও এনেকৈ জুতি লৈ পেলাই বজাইছিলে ধৰ দেহত যেনিবা আৰু আপোনালোকৰ যদি ইফালে আপোনাৰ বিৰ নামটো চায় বিৰ নামতো মই আঠ নযোৰমান তাল গাত হেৰি কৰি লয় আপোনালোকৰ কলবাৰী কিবা কিবি এনেকুৱা জেগাবিলাকত কিন্তু নাগাৰা নামটোতো কি হয় মানে এই কিছুমানে মানে নাগাৰা চাগাবিলাক কামুৰি দাঙে এনেকুৱা কৰে সেইটো কৰিব নালাগে সেইটো অলপমান বেয়া লাগে এইটো কৰিব নালাগে আৰু নকৰিলে ভাল হয় আৰু যিসকল ব্যক্তিয়ে আমাৰ দাদাক নিমন্ত্ৰণ কৰিব খোজে আপোনাৰ নাম্বাৰটো দিয়ে কৈছোঁ মোৰ নাম্বাৰটো হৈছে 9859040335 পুনৰ কৈছোঁ 9859040335 আৰু এওঁ তলত লিখি দিব মই লিখি দিম হয় নিশ্চয় দিব তেনেকৈ লগ পাব আৰু আজিকালিতো ঘৰত নাযায়ে মানুহ চব অনলাইনতে কামবিলাক কৰে হয় ঠিক আছে দাদা লগ পাই ভাল লাগিল ভাল লাগিল কাৰণে আৰু আপোনাৰ আজি মই নাগাৰা নাম চালোঁ বহুদিনৰ মূৰত বহুত ভাল লাগিল আৰু নাগাৰা নাম আপোনাৰ নাগাৰা নামটো মই বজালি বাতৰিৰ জৰিয়তে মই প্ৰচাৰো কৰি দিম লগ পাই বহুত ভাল লাগিল ধন্যবাদ দাদা ধন্যবাদ ধন্যবাদ